ডিমাকুচিত কাচিকোষ ৰক্ত বিকাৰ নিৰাময়ৰ কাৰ্যসূচীৰ শুভাৰম্ভ। ওদালগুৰি জিলাৰ ডিমাকুচি কলেজত ভাৰতীয় আয়ুৰ্বিজ্ঞান অনুসন্ধান পৰিষদ নতুন দিল্লী তত্বাৱধানত বড়োলেণ্ড বিশ্ববিদ্যালয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ উদ্যোগত বুধবাৰে কাচিকোষ ৰক্ত বিকাৰ নিৰাময়ৰ কাৰ্যসূচী শুভাৰম্ভ কৰে। ICMRৰ বিজ্ঞানী ডক্টৰ চিন্তু ৰহাংক্ৰিয়াত ধৰা অনুষ্ঠানৰ সঞ্চালনা কৰে বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ প্ৰবক্তা তথা এই আঁচনিৰ মুখ্য কাৰ্যবাহক ডক্টৰ জ্যোতিন শৰ্মাই। ইয়াৰ কাৰণ আছে, যিবিলাক আমাৰ ৰক্তহীনতাত সৰু ল'ৰা ছোৱালীবোৰ ভুগি থাকে, আমি ভাবি থাকোঁ আমাৰ যিবোৰ প্ৰগ্ৰেমতে চলে আইৰণ ফলিক এচিডৰ ডেফিচিয়েঞ্চি বা প্ৰটিন ডেফিচিয়েঞ্চিৰ কাৰণে হয় বুলি ভাবোঁ। সেইখিনি মেক্সিমাম সেইখিনি গৰিষ্ঠ সংখ্যক শিশু সেইবিলাকতে থাকে, কিন্তু যিখিনি একেবাৰে কম আমি পিছত কাৰণ উলিয়াব নোৱাৰে, যাক তেজৰ তেজ দিব লগা হয় বা আমি চিকিৎসাৰ কাৰণে বেলেগলৈ পঠাব লগা হয়, সেইখিনি আমি ডিটেকশ্যন কৰিবৰ কাৰণে আমাৰ সুবিধা হ'ব।